টোপনি মৰা বিধায়কৰ তালিকাত এইবাৰ অখিল গগৈ। কেমেৰাত বন্দী দৃশ্য মুহূৰ্ততে হল ভাইৰেল। মুখ্যমন্ত্ৰীৰ ভাষণৰ সময়তে সুখৰ শয়ন অখিলৰ। ঘুমতি ঘুমতি নাহে জানা দুচকুতে আছা বহি। তাহানিৰ হেমন্ত তালুকদাৰ নৱনীতা সন্দিকৈৰ বাটেৰে বুলিছে বিধায়ক অখিল গগৈ। পুনৰবাৰ চাওক এই দৃশ্য। কেমেৰাত দৃশ্য বন্দী হোৱাৰ লগে লগে ভাইৰেল হল ছচিয়েল মিডিয়াত। মুহূৰ্ততে কমেণ্টৰ বৰষুণ সামাজিক মাধ্যমত। অখিলে শুবলৈ হেপালে, জাগি উঠিল ফেচবুকিয়ান। প্ৰমাণ এইসমূহ কমেণ্ট। এইবাৰ বতৰ শেষ খৰাং, পাছে অখিলৰ নিদ্ৰাৰত ফটোত পাৰ ভাঙি আহিল কমেণ্টৰ ঢল। স্পৰ্শকাতৰ সীমা বিবাদক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিবৃতি দি থকাৰ সময়তে টোপনিত লালকাল বিধায়ক অখিল গগৈ। ভাৰত চৰকাৰৰ লগত আলাপ আলোচনাত আমি কেইবাটাও ড্ৰাফ্ট বনোৱা হৈছিল। মিজোৰামৰ মুখ্যমন্ত্ৰীৰ লগত মোৰ টেলিফোনত কথা হৈছিল, চিঠিৰ আদান প্ৰদান হৈছিল যে আমি প্ৰথমতে ষ্টেটাছকো মেইনটেইন কৰিম, পৰৱৰ্তী সময়ত সীমাৰ আলোচনা কৰিম। অশান্ত লাইলাপুৰলৈ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ নেতৃত্বত সীমা পৰিদৰ্শন কৰিবলৈ গৈছিল সৰ্বদলীয় প্ৰতিনিধিৰ এটা দল। সেই দলটোৰ সদস্য আছিল অখিল গগৈ। ইপিনে এই সমগ্ৰ বিষয়টোক লৈ অখিল গগৈৰ মন্তব্য। মুখ্যমন্ত্ৰীৰ ভাষণ আওকাণ কৰি সদনত এইদৰেই শুই আছিল শিৱসাগৰৰ বিধায়ক অখিল গগৈ। প্ৰতিবাদ কল্পে মই চকু মুদি ৰৈ আছিলোঁ, শুই থকা নাই, প্ৰত্যেকটো বাক্য শুনি আছিলোঁ। আৰু মুখ্যমন্ত্ৰীয়ে কি কথা কৈছে যদি আপোনালোকে শুনিব খোজে, মোৰ লগত আপোনালোকে কথা পাতিব পাৰে। মই কোনো পৰ্যায়ে শুই থকা নাই। মই প্ৰতিবাদ কৰি তেওঁৰ বক্তব্য নুশুনাকৈ, তেওঁৰ বক্তব্যক আওকাণ কৰি তাত মই বহি আছিলোঁ। তাৰ পাছতো যি সময়ত সীমা সমস্যাক লৈ মুখ্যমন্ত্ৰীয়ে গুৰুত্বপূৰ্ণ ভাষণ দি আছিল, তেনে সময়ত নিদ্ৰাদেৱীৰ কোলাত অখিল গগৈ। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।